গুৱাহাটীত উপস্থিত চিবিআইৰ সঞ্চালক মণিপুৰৰ হিংসাত্মক ঘটনাৰ বাবে গঠন কৰা এছ আই টিৰ সৈতে বৈঠক সঞ্চালকগৰাকীৰ চিবিআইৰ গুৱাহাটীস্থিত কাৰ্যালয়ত এই বৈঠক। ইয়াৰ পিছতে মণিপুৰলৈ ৰাওনা হ'ব তদন্তকাৰী সংস্থাটোৰ মুৰব্বী প্ৰবীণ সুদ। পুনৰ আপোনালোকক জনাইছো, চিবিআইৰ এটা দল আহি ইতিমধ্যে গুৱাহাটীত উপস্থিত হৈছে। চিবিআইৰ সঞ্চালক উপস্থিত হৈছে মণিপুৰৰ যি হিংসাত্মক ঘটনা আৰু সেই ঘটনাৰ বাবে গঠন কৰা হৈছিল এছ আই টি, আৰু সেই এছ আই টিৰ সৈতে বৈঠকত বহিব সঞ্চালকগৰাকী। চিবিআইৰ গুৱাহাটীস্থিত কাৰ্যালয়ত এই বৈঠক অনুষ্ঠিত হ'ব। ইয়াৰ পিছতে মণিপুৰলৈ ৰাওনা হ'ব তদন্তকাৰী সংস্থাটোৰ মুৰব্বী প্ৰবীণ সুদ আৰু এছ আই টিৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব সঞ্চালকগৰাকী। আর মণিপুরের হিংসাত্মক ঘটনার পিছতেই এখন এস আই টি গঠন করা হয়েছিল, যাতে তদন্ত প্রক্রিয়ার অগ্রগতি লয় বা ক্ষিপ্রতার তদন্ত প্রক্রিয়া আগবাহে। আর সেই এস আই টি খনের সঙ্গে এখন গুরুত্বপূর্ণ বৈঠকত মিলিত হব আজি সিবিআইর সঞ্চালকগৰাকী। আৰু ইতিমধ্যে তেওঁ আহি গুৱাহাটীত উপস্থিত হৈছেহি। আৰু তদন্ত প্ৰক্ৰিয়া যিহেতু বৰ্তমান সময়তো অব্যাহত আছে, মণিপুৰত যি হিংসাত্মক ঘটনা সংঘটিত হৈছিল তাৰ প্ৰতিক্ৰিয়া তেওঁ অব্যাহত আছে বা তদন্ত প্ৰক্ৰিয়া বৰ্তমান সময়তো অব্যাহত ৰাখিছে চিবিআইয়ে। আৰু যিখন এছ আই টি মণিপুৰত গঠন কৰা হৈছিল একাংশ বিষয়ববীয়াৰ সহযোগত, সেই এছ আই টিখনৰ সৈতে এই তদন্ত প্ৰক্ৰিয়াৰ অগ্ৰগতি সন্দৰ্ভত এখন বৈঠকত মিলিত হ'ব চিবিআইৰ সঞ্চালকগৰাকী। আৰু ইতিমধ্যে চিবিআইৰ গুৱাহাটীস্থিত যি কাৰ্যালয়, সেই কাৰ্যালয়ত আহি তেওঁ উপস্থিত হৈছে। কিছু সময়ৰ পিছতেই অনুষ্ঠিত হ'ব এই বৈঠকখন। সংস্থাটোৰ মুৰব্বী প্ৰবীণ সুদ আহি ইতিমধ্যেই উপস্থিত হৈছে গুৱাহাটীত, আৰু কিছু সময়ৰ পিছতেই তেওঁ মণিপুৰলৈ ৰাওনা হ'ব। আমি অধিক তথ্য জানিম এই মুহূৰ্তত আমাৰ সাংবাদিক হিতেন মালীৰ পৰা। হিতেন, কিছু সময় মণিপুৰত যি সদ্যহতে হৈ যোৱা আৰু যি হিংসাত্মক ঘটনা, হিংসাত্মক ঘটনাৰ যি এটা তদন্ত কমিটি গঠন কৰিছে, তদন্ত কমিটিৰ দায়িত্ব যে চিবিআইৰ যি ডাইৰেক্টৰ, চিবিআইৰ ডাইৰেক্টৰ ইতিমধ্যে বিমানবন্দৰত উপস্থিত হৈছে। আৰু বিমানবন্দৰত উপস্থিত তেখেতক কটকটীয়া নিৰাপত্তাৰ মাজেৰে গুৱাহাটীলৈ লৈ যোৱা হৈছে। আৰু গুৱাহাটী যিটোকাই এছ আই টি যি গঠন কৰা হৈছে, এছ আই টিৰ নেতৃত্ব দিব এই চি আই ডি ডাইৰেক্টৰে। আৰু বিশেষকৈ ক'ব লাগিব যে মণিপুৰৰ যি অত্যাধিক যি হিংসাত্মক ঘটনা হৈছিল, আৰু সেই হিংসাত্মক ঘটনাৰ যি এছ আই টি গঠন কৰিছে, এছ আই টিতে অসমৰ যি এগৰাকী এছ পি এছ আনন্দ মিশ্ৰ এই টীমটোত গঠিত হৈছে। আৰু এতিয়া তেখেতসকলে যি কটকটীয়া নিৰাপত্তাৰ মাজেৰে লৈ গৈছে, নিশ্চয় ডি আই জি অফিচত তেখেতক এক ৰুদ্ধদ্বাৰ বৈঠকত, চি আই জি অফিচত তেখেতসকলে ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হ'ব। আৰু মিলিত হোৱাৰ পিছতে তেখেতে সন্ধিয়াৰ ভাগত মণিপুৰলৈ যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। হিতেন মালী, সবিশেষ তথ্যৰ বাবে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো।